কংগ্ৰেছৰ দুৰ্গত মুখ্যম আঘাত কংগ্ৰেছ ত্যাগ কৰিলে পৰাকৰ নেত্ৰী সুস্মিতা দেৱে মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছত যোগদান কৰিলে সুস্মিতা দেৱে সুস্মিতা দেৱৰ কংগ্ৰেছ ত্যাগৰ পাছতেই কংগ্ৰেছৰ শিবিৰত এক প্ৰকাৰৰ ধুমুহা কংগ্ৰেছ সভাপতি ভূপেন বৰাই আগবঢ়ালে প্ৰতিক্ৰিয়া বটবৃক্ষ হ'ব এৰি ৰঘুমলা হ'ব গ'ল সুস্মিতা চূড়ান্ত হতাশগ্ৰস্ততাত ভুগিছিল সুস্মিতাই আমাৰ দলত যিটো সুযোগ পাইছিল বটবৃক্ষ সদৃশ সুস্মিতা দেৱ কংগ্ৰেছ দলৰ কাৰণে বটবৃক্ষ সদৃশ আছিল লহপহকৈ বাঢ়িবৰ কাৰণে হাইকমাণ্ডে তেওঁ সুযোগ দিছিল এতিয়া বটবৃক্ষ হঠাৎ কিয় বেলেগৰ ৰঘুমলা হ'বলৈ গৈছে সেইটো মই বুজি পোৱা নাই আৰু তেওঁ যলৈকে নাযাওক তাতো তেওঁ বটবৃক্ষ হ'ব নোৱাৰে হয়তো তেওঁ হতাশ হ'ল যে বৰাক কি কয় শিলচৰ পুনৰ উদ্ধাৰ কৰাত তেওঁ যিটো সংকল্প থাকিব লাগে তেওঁ যিটো বিশ্বাস থাকিব লাগে নিজৰ ওপৰত হয়তো সেইটো কমি গ'ল যিটো কাৰণে তেওঁ নতুন পথৰ সন্ধান কৰিছে সুস্মিতা দেৱৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ গৌৰৱ গগৈয়ো মমতা বেনাৰ্জীয়ে কা বিৰোধিতা কৰিছিল এতিয়া সেই দলত সুস্মিতাৰ যোগদান কিয় বুলি মন্তব্য গৌৰৱ গগৈ যে টি এম চি দলত যোগদান কৰিছে টি এম চি দলটোতো কা বিৰোধিতা কৰিছে মমতা বেনাৰ্জী ডাঙৰীয়ানী কা বিৰোধিতা কৰিছে আৰু সুস্মিতা দেৱ ডাঙৰীয়ানী আপোনালোকৰ কোৱাৰ দৰেতো কা বিৰোধী নাছিল তো কি কি উদ্দেশ্য লৈ যদি তেওঁ বিজেপি টি এম চিলৈ গৈছে কি উদ্দেশ্যলৈ গৈছে তেওঁহে ক'বই টি এম চিটো স্পষ্টভাৱে কা বিৰোধী দল মমতা বেনাৰ্জীয়ে নিজে কৈছে কা আমি নামানো তো আজি সুস্মিতা দেৱ ডাঙৰীয়ানী যদি টি এম চিলৈ যোগদান কৰিছে কা আমি নামানো তেওঁ ক'ব নেকি সময়ত সোণীয়া গান্ধী ডাঙৰীয়ানী তেওঁৰ পৰা আশা কৰি আছিলে যে মহিলা কংগ্ৰেছ আৰু শক্তিশালী হওক আজি সেই পদৰ পৰা তেওঁ পদত্যাগ কৰিছে মই বিশেষ দীঘলীয়া মই ইয়াত ক'বলৈ নিবিচাৰোঁ কিন্তু মোৰ খং উঠিছে সুস্মিতাৰ কংগ্ৰেছ ত্যাগক লৈ চৰ্চা বিজেপিৰ শিবিৰতে সাংসদ দিলীপ শইকীয়াই কংগ্ৰেছ ত্যাগ কৰাৰ বাবে ধন্যবাদ জনালে সুস্মিতা দেৱক এই কথাটো শুনি আছিলোঁ প্ৰথমতে মই সুস্মিতা দেৱক ধন্যবাদ জ্ঞাপন কৰিছোঁ দেৰিকৈ হ'লেও তেখেতে কংগ্ৰেছৰ যি দেশ বিৰোধীয়ে হওক বা অসম বিৰোধী বিভিন্ন ধৰণৰ তেখেতসকলৰ যি নীতি সেই নীতিৰ বিৰুদ্ধে তেওঁ আজি অৱস্থান কৰি কংগ্ৰেছ দল ত্যাগ কৰিলে তেখেতক স্বাগতম জনাইছোঁ সেইকাৰণে আৰু মই ভাবোঁ তেখেতৰ পিতৃৰ পৰা আৰম্ভ কৰি ৰাজনীতিত সুস্মিতা দেৱৰ এটা গুৰুত্বপূৰ্ণ তেখেতৰ এটা ভূমিকা তেখেতে লৈ আছে লৈ থাকিব আগন্তুক দিনতো গতিকে সেইটো কাৰণে সুস্মিতা দেৱ ডাঙৰীয়ানীৰ শেহতীয়া সিদ্ধান্তক আমি ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা স্বাগতম জনাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট দীপৰ সহযোগত গুৱাহাটীৰ পৰা হিমাংশু চকৰিয়াৰ প্ৰতিবেদন টাইম 8